নমস্কাৰ ইয়াৰ আগৰ দুটা ভিডিঅ'ত আমি ডিসকাস কৰিছিলো whenever আৰু whatever আমি কেনেদৰে বাক্যবোৰ ব্যৱহাৰ কৰিব পাৰো যদি সেই ভিডিঅ' দুটা চোৱা নাই সেই ভিডিঅ' দুটাৰ লিংক আপোনালোকে ওপৰৰ আই বুটামত পাব আপোনালোকে চাই ল'ব পাৰিব আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিম whoever আৰু however আমি কেনেদৰে বাক্যত ব্যৱহাৰ কৰিম কি অৰ্থত ব্যৱহাৰ কৰিম এই সকলোখিনিৰ বিষয়ে আমি জানিবলৈ যত্ন কৰিম কেইটামান এক্সাম্পলৰ সহায়ত যাতে আপোনালোকে সহজে কনসেপ্টখিনি বুজিব পাৰে আৰু যদি আপোনালোকে whoever বা however একদম সঠিকভাৱে ইউজ কৰিব বিচাৰে তেতিয়াহলে এই ভিডিঅ'টো স্কিপ নকৰাকৈ হেকলৈকে চাই থাকক আৰু সকলোবোৰ ছাত্ৰ-ছাত্ৰীৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি লাইক কৰি যাবলৈ নাপাহৰিব সো আহক এতিয়া টপিকটো ডিসকাস কৰো প্ৰথমে চাও আমি whoever আমি কেনেদৰে বাক্যত কি অৰ্থত ব্যৱহাৰ কৰিব পাৰো আপোনালোকে হয়তো whoৰ অৰ্থটো নিশ্চয় জানে who মানে কোন কিন্তু যেতিয়া আমি বাক্য এটাত whoever হিচাপে ব্যৱহাৰ কৰো তেতিয়া এই whoever টোৰ অৰ্থ ওলাই পৰে যিজনে যাকে এনে ধৰণে যেতিয়া আমি ক'ব বিচাৰো তেনেকুৱা ক্ষেত্ৰত আমি whoever ব্যৱহাৰ কৰিব লাগে মই যদি এটা এক্সাম্পল কওঁ যে তুমি যাকে বিচাৰা নিমন্ত্ৰণ দিব পাৰা তুমি যাক বিচাৰা নিমন্ত্ৰণ দিব পাৰা যাকে যিজনকে তুমি নিমন্ত্ৰণ কৰিব বিচাৰা তুমি কৰিব পাৰা তেনেকুৱা ক্ষেত্ৰত আমি whoever ব্যৱহাৰ কৰিব পাৰো আমি কেনেদৰে ব্যৱহাৰ কৰিম দুই তিনটা এক্সাম্পলৰ মাধ্যমেৰে বুজিবলৈ যত্ন কৰো সো আপোনালোকৰ বাবে বোৰ্ডত প্ৰথম তিনটা এক্সাম্পল আছে whoeverৰ সো ফাৰ্স্ট এক্সাম্পলটো চাওক কি কৈছে A prize will be given. A prize will be given. Eto ami future koisu. Future passive koisu. A prize will be given. Eta prize dia hobo. Kak dia hobo? To whoever. Ji jonei bili koisu. A prize will be given. Whoever. Ji jonei solve the problem. So baiko to sak ki koise. A prize will be given to whoever solve the problem. Ji jonei problem to solve koribo. Teuke eta prize dia hobo so tenekwa khetot ami baikko koisu a prize will be given whoever but to whoever ji jone solve the problem to solve koribo kiba ta apna question dise maths or kiba ta problem dise problem to di plani apnak teacher koise je ji jone problem to solve koribo teok eta prize dia hobo titi amar teacher jone baikko ki kobo apnak kobo je a prize will be given to whoever solve this problem a problem to ji jone solve koribo tekhetok eta price dia hobo next example to sok next example ki koise whoever has done this ei baikko to sok ki koise whoever has done this ji jone eitu korile has done this ami present perfect ot koisu baikko to ki koise whoever has done this will be held accountable ji jone eitu kam korile tewe tar jawabdihi hobo apnaloke accountable mane nischay jane tewe tar জবাবদিহি হব বা তেৱে তাৰ দায়িত্ব লব তেনেকুৱা ক্ষেত্ৰত আমি এই বাক্যটো কম আমি কি বুলি কলো whoever has done this যি জনে এই ভুলটো whoever has done this যি জনে এইটো কৰিলে will be held accountable মানে সেই জনে তাৰ বাবে জবাবদিহি হ'ব সো তেনেকুৱা ক্ষেত্ৰত আমি এই বাক্যটো ক'ব পাৰো আপোনালোকে এনে ধৰণৰ দুই তিনটা বাক্য বনাবলৈ যত্ন কৰক বা ছাত্ৰ-ছাত্ৰী সকলে যদি চাই আছা এনে ধৰণে বিভিন্ন বাক্য বনাবলৈ যত্ন কৰা তোমালোকৰ বাবে কনসেপ্টখিনি সহজ হৈ আহিব এতিয়া আমি নেক্সট এটা এক্সাম্পল চাও whoeverৰ নেক্সট এক্সাম্পলটো কি আছে you can invite তুমি নিমন্ত্ৰণ দিব পাৰা তুমি নিমন্ত্ৰণ দিব পাৰা তাৰ পিছত কি কৈছে চাওক whoever you want তুমি যাকে বিচৰা যিজনকে বিচৰা তুমি তেওঁকে নিমন্ত্ৰণ দিব পাৰা তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো you can invite whoever you want তুমি যাকে বিচৰা তুমি নিমন্ত্ৰণ দিব পাৰা যাকে বা যিজনকে বুজাবৰ কাৰণে আমি বাক্যবোৰত whoৰ লগত ever ইউজ কৰি আমি whoever ক'ব পাৰো এতিয়া চাও আমি however how মানে আপোনালোকে নিশ্চয় জানে যে কেনেকৈ যেতিয়া আমি how লগত ever ইউজ কৰি দিম আমি যেতিয়া কম however মানে হল তুমি জেনেকৈ মই ধৰক আপোনাক যদি কওঁ আপুনি লৰা ছোৱালী সকলক জেনেকৈ শিকাব বিচাৰে তেনেকৈ শিকাব পাৰে জেনেকৈ বুলি কওঁতে আমি however বাক্যবোৰত ব্যৱহাৰ কৰিম আমি কেনেদৰে ব্যৱহাৰ কৰিম যেতিয়া আপোনালোকে এই তিনটা এক্সাম্পল চাব আপোনালোকৰ বাবে howeverৰ কনসেপ্টটো সহজ হৈ পৰিব সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে you can teach the students সো বাক্যটো চাওক কি কৈছে you can teach the students তুমি শিক্ষাৰ্থী সকলক বা লাৰ্নাৰ্ছ সকলক শিকাব পাৰা সো আমি বাক্যটো কৈছে you can teach the students however you want তুমি জেনেকৈ বিচৰা আমি জেনেকৈ বুলি ক'বলৈ যাওঁতে বাক্যটোত however ব্যৱহাৰ কৰিলো আমি বাক্যটো ক'লো যে you can teach the students however you want তুমি জেনেকৈ বিচৰা
তেনেকৈ ছাত্ৰ ছাত্ৰীসকলক শিকাব পাৰা ঠিক আছে নেক্সট এটা এক্সাম্পল আছে নেক্সট এক্সাম্পল চাওক কি কৈছে I will help her মই তাইক সহায় কৰিম বাক্যটো চাওক কি কৈছে I will help her মই তাইক সহায় কৰিম মই কেনেকৈ সহায় কৰিম however I can মই যেনেকৈ পাৰো তাইক মই সহায় কৰিম মই আপুনি ধৰক কাৰোবাক কৈছে যে তাই বিপদত পৰিছে মই যেনেকৈ পাৰো মই টকা পইচাই পাৰো মই তাইক ফিজিক্যালি পাৰো যেনেকৈ পাৰো মই তাইক সহায় কৰিম বুলি কৈছে সো তেনেকুৱা ক্ষেত্ৰত আপুনি ক'ব যে I will help her however I can মই যেনেকৈ পাৰো তাইক মই তেনেকৈ সহায় কৰিম বুলি কৈছো সো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কম I will help her however I can মই যেনেকৈ পাৰো তাইক তেনেকৈ সহায় কৰিম লাষ্ট এটা এক্সাম্পল আছে লাষ্ট এক্সাম্পলটো চাওক কি কৈছে Priya's mother let her decorate the room. So, বাক্যটো চাওক কি কৈছে Priya's mother let her decorate the room. Priya's mother let her decorate the room. তাইক ৰুমটো ডেকৰেট কৰিবলৈ দিছিল সো মই পাষ্টত কৈছো বাক্যটো মই কৈছো যে Priya's mother let her decorate the room. প্ৰিয়াৰ মাকে তাইক ৰুমটো ডেকৰেট কৰিবলৈ দিছিল কেনেকৈ দিছিল however she wants তাই যেনেকৈ বিচাৰিছিল তেনেকৈ তাইক মাকে ৰুমটো ডেকৰেট কৰিবলৈ দিছিল সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কলো Priya's mother let her decorate the room however she wants তাই যেনেদৰে বিচাৰিছিল তেনেদৰে তাইৰ মাকে তাইক ৰুমটো ডেকৰেট কৰিবলৈ দিছিল আমি যেনেদৰে বিচাৰে তেনেদৰে বা যেনেকৈ তাই বিচাৰে তেনেকৈ বুলি ক'বলৈ যাওঁতে আমি বাক্যবোৰত however ব্যৱহাৰ কৰিব লাগে আশা কৰো এই এক্সাম্পল কেইটাৰ পৰা আৰু এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে however বা whoever আমি কেনেদৰে বাক্যবোৰত ব্যৱহাৰ কৰিব লাগে যদি এই ভিডিওটো ভাল পালে আৰু এই ভিডিওটোৰ পৰা যদি whoever however কেনেদৰে ইউজ কৰিব পাৰি তাৰ বিষয়ে জানিব পাৰিলে তেতিয়াহলে প্ৰথমতে প্লিজ ভিডিওটো লাইক কৰক আৰু প্ৰত্যেক ছাত্ৰ ছাত্ৰীৰ মাজত এই ভিডিওটো শেয়াৰ কৰক আপুনি যিমান সকল ছাত্ৰ ছাত্ৰী চিনি পায় যিমান সকলক আপুনি জানে তেখেতসকলৰ মাজত এই ভিডিওবোৰ শেয়াৰ কৰি দিয়ক যাতে ছাত্ৰ ছাত্ৰীসকলে ঘৰতে থাকি ইংৰাজীৰ এই কথাবোৰ শিকিব পাৰে আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি লওক অল নটিফিকেশন অন কৰি ল'ব এই চেনেলটোৰ জৰিয়তে আপোনালোকে স্পোকেন ইংলিছৰ লগতে ইংলিছ গ্ৰামাৰৰ বিভিন্ন টপিকৰ বিষয়ে সহজে ঘৰতে থাকি শিকিব পাৰিব আৰু যদি আপোনালোকৰ মনত কিবা কোৱেশ্চন কিবা টপিক আছে আপোনালোকে মোক কমেন্ট বক্সৰ মাধ্যমেৰে জনাব পাৰে মই ভিডিওৰ মাধ্যমেৰে আপোনালোকৰ লগত কথা পাতিবলৈ যত্ন কৰিম থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও